মূলতে কোম্পানীবিলাকৰ সিন্ডিকেট ব্ৰয়লাৰ ৰেট কমি যোৱাটো উদ্দেশ্যপ্ৰণিতভাৱে স্থানীয় কৃষকসকলক যিবিলাক প্ৰাইভেটলি কৰি আছে কৃষকসকলক ভাতে মৰাৰ উদ্দেশ্যতেই আচলতে এই ব্ৰয়লাৰ ৰেটটো কমি গৈছে নহ'লে তেওঁলোকৰ প্ৰডাকশ্যন কষ্ট 110 টকা আছে 50 টকাত কিয় দিয়ে গতিকে এই চিণ্ডিকেটটো অসমৰ পৰা অন্ততঃ অসম চৰকাৰে নিয়ন্ত্ৰণ কৰিব লাগিব কেনেধৰণে প্ৰথম কথা হৈছে কি বহিৰাজ্যৰ পৰা অহা চৰাই ব্ৰয়লাৰ অহাটো বন্ধ কৰিব লাগিব আৰু বন্ধ কৰি চাফিচিয়েণ্ট প্ৰডাকশ্যন ইয়াত সৃষ্টি কৰি নিবনুৱাসকলক স্বনিৰ্ভৰশীল হ'বৰ কাৰণে যত্ন কৰি ব্যৱস্থা কৰি দিব লাগিব আৰু আমাৰ যিখন আমাৰ আমি মুখ্যমন্ত্ৰীক যিখিনি আমাৰ হেৰি দিছিলোঁ মুখ্যমন্ত্ৰীক আমি যিখিনি আবেদন দিছিলোঁ তাৰ ভিতৰত আৰু কেইটামান প্ৰস্তাৱ আছে আমি মুখ্যমন্ত্ৰীক কৈছিলোঁ ব্ৰয়লাৰ ফাৰ্ম এটা কৃষিভিত্তিক এটা অনুষ্ঠান এই অনুষ্ঠানটোৰ যিটো বিদ্যুতৰ সংযোগ আমাক কমাৰ্চিয়েলিটি ৰাখিছে কৃষিভিত্তিক আধা পইচা হয় কমাৰ্চিয়েল হোৱাৰ কাৰণে আমি ডাবল পইচা দিব লগা হয় এইটো আমি আমাৰ দাবী চনতো ৰাখিছোঁ যে এইটো কৃষিভিত্তিত কানেকশ্যন কৰক তাৰপিছত ব্যৱস্থা কৰিছোঁ কি আমি আমাৰ ব্ৰয়লাৰ কৃষকসকলক সমগ্ৰ অসমত স্পেচিয়েলভাৱে কে চি চি দিয়াৰ ব্যৱস্থা কৰক অসম চৰকাৰৰ তৰফৰ পৰা কে চি চি দিয়াৰ ব্যৱস্থা কৰক তেতিয়া আৰু যেতিয়া আমাক কে চি চি দিয়াৰ ব্যৱস্থা কৰিব আৰু আমাৰ যেতিয়া দানাৰ ৰেট কমিব বাহিৰৰ যেতিয়া চৰাইব অহা বন্ধ হ'ব তেতিয়া নিশ্চিতভাৱে আমাৰ থলুৱা কৃষকসকল ৰেট পাব আৰু উপকৃত হ'ব মানে আমাৰ যিটো আজি তাৰিখত দানাৰ ৰেট জাগীৰোডত কিম্বা গুৱাহাটীত 45 টকা 50 টকা বৰাকত 50 টকা 60 টকা আৰু এই যে প্ৰডাকশ্যন কষ্টৰ বিনিময়ত আমাৰ 1 কেজি মাংস প্ৰডাকশ্যন কৰিবৰ কাৰণে আমাৰ প্ৰায় 110 টকাৰ প্ৰয়োজন হয় কিন্তু এই 110 টকাটো পাবলৈ আমি 120 টকা মিনিমাম 120 টকাত বিক্ৰী কৰিব লাগিব চৰাই কিন্তু এতিয়া মাৰ্কেট ৰেট হৈ আছে 60 টকা মাৰ্কেট হৈ আছে 70 টকা 80 টকা আহি 50 টকাটো নামিছে আৰু এইটো নিয়ন্ত্ৰণ ইচ্ছাকৃতভাৱে কোম্পানীয়ে কৰিছে ইচ্ছাকৃতভাৱে কৰিছে ইয়াত চৰকাৰৰ কোনো ধৰণৰ মানে কোনো ইয়াত কোনো নিয়ন্ত্ৰণ নাই আৰু যাৰ বিনিময়ত আমিবোৰ মৰি আছোঁ আমি এখন চৰকাৰ গঠন কৰি দিছোঁ আমাৰ ভোটেৰে এখন জনকল্যাণমুখী চৰকাৰ এখন আমি স্থাপিত কৰিছোঁ জনপ্ৰিয় চৰকাৰ গঠন কৰিছোঁ শক্তিশালী চৰকাৰ এখন গঠন কৰিছোঁ এই শক্তিশালী চৰকাৰখনৰ পৰা আমি কিন্তু বেনিফিট অসমৰ ব্ৰয়লাৰ কৃষকসকলে পাব পৰা নাই এইটো এটা দুৰ্ভাগ্যজনক কথা যে আমি সকলোৱে কওঁ মুখ্যমন্ত্ৰী ডাইনামিক মুখ্যমন্ত্ৰী একচনিক মুখ্যমন্ত্ৰী সেই মুখ্যমন্ত্ৰীৰ সময়টো আমি যোৱা 5 মাহ হ'ল আমাৰ মেমৰেণ্ডাম দিয়া থ্ৰু ডিচিৰ জৰিয়তে আমি যিবিলাক দিলোঁ 5 মাহ হ'ল তাৰপিছতো কিন্তু আমাক মাতি আমাৰ সমস্যা জন কিনো হৈ আছে আমি কৃষকসকল পথাৰ এৰি ফাৰ্ম এৰি আমিতো অফিচ অফিচে ঘূৰি ফুৰিব নোৱাৰোঁ আমি ফাৰ্ম এৰি আজি যে আহিছোঁ আমি বহুত কষ্ট হৈছে আহা আমি আহি থাকিব নোৱাৰোঁ গতিকে চৰকাৰে কৃষকমুখী হওক আমাৰ আহ্বান কৃষক চৰকাৰখনে কৃষকমুখী কাৰ্যপন্থা ব্যৱস্থা কৰক 2000-4000 টকা পি এম কিষাণৰ নামত দি দায়িত্ব সামৰিলে নহ'ব আমি বহিৰাজ্যৰ পৰা আমি নানিলেও হয় ইয়াত আমাৰ লোকেল যিবিলাক ট্ৰেডাৰ লোকেল ট্ৰেডাৰে বহিৰাজ্যৰ মাল কম ৰেটত পাবৰ কাৰণে ইয়াৰ পৰা যায় গুৱাহাটীৰ পৰা ট্ৰেডাৰ যায় চৰকাৰ নিয়ন্ত্ৰণৰ আঁৰত কি ব্যৱস্থা আছে সেই সম্পৰ্কত আমি অজ্ঞ আমি কৃষকহে সেই বিষয়ে অজ্ঞ যদি আছে আমি নাজানো থাকিব পাৰে পৰৱৰ্তী পৰ্যায়ত নিশ্চিতভাৱে আমি সমগ্ৰ অসমৰ প্ৰতিখন জিলাতে আমি অলৰেডি আমাৰ জিলা সমিতিবোৰ গঠন কৰিছোঁ আমি কেইদিনমান চাম ইয়াৰ পিছত যদি চৰকাৰে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে নিশ্চিতভাৱে আমি আমাৰ এটা এখন সভা আয়োজন কৰি কি কাৰ্যপন্থা ল'ম এই বিষয়ে আন্দোলনমুখী কাৰ্যসূচী ব্যৱস্থা গ্ৰহণ কৰা যাব এইটো ৰাজহুৱাভাৱে কোৱা যাব আন্দোলন কেইবাপ্ৰকাৰ হ'বৰ প্ৰথম কথা হৈছে কি আমি যদি প্লেচমেণ্ট নকৰোঁ মানে আমি যদি পোৱালি নলওঁ অসমৰ প্ৰায় 40 হাজাৰমান আছে ইণ্টিগ্ৰেশ্যন ফাৰ্মাৰ এইখিনি ফাৰ্মাৰ যদি আমি পোৱালি নলওঁ লগে লগে ক্ৰাইচিছ হৈ যাব আৰু এইটো ব্যৱস্থা তাৰপিছতো যদি আমি একো নহওঁ তেতিয়া আমি শ্ৰীৰামপুৰ কেইটাত খাৰা হ'ব লাগিব অন্যথা উপায় নাই
আমি সরকারখনক আনা আহ্বান জনাও, আমি আন্দোলনমুখী নহয়, আমি আজিও সরকারমুখী, সরকারৰ একশনত আমি আস্থা ৰাখিছো, কৃষকসকলৰ কাৰণে তেওঁলোকে বহুত কৰিম বুলি কিবা কৈ আছে, কেন্দ্ৰীয় চৰকাৰৰ মাননীয় প্ৰধানমন্ত্ৰী মহোদয় কৃষকৰ উপাৰ্জন দুগুণ কৰাৰ কথা কৈ আছে, গতিকে সেই পৰিপ্ৰেক্ষিততে আমি আশা ৰাখিম অসম চৰকাৰেও ব্ৰইলাৰ কৃষকসকলক উপাৰ্জন যাতে দুগুণ তিনিগুণ কৰিব পৰা ব্যৱস্থা কৰি দিব পাৰে তেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰক, যিটো আমি ভাবিছোঁ যদি অসম পলট্ৰি পলিচি যদি এডপ্ট কৰে নিশ্চিতভাৱে অসমৰ ব্ৰইলাৰ কৃষকসকল পলট্ৰি কৃষকসকল উপকৃত হ'ব পাৰিলে। নিশ্চিতভাৱে চিণ্ডিকেট হৈ আছে, কিন্তু চিণ্ডিকেট হৈ আছে আমাৰ যিহেতু আমাৰ ৰেটটো 50 টকালৈ নামিছে, যিটো আমাৰ ইয়াতে বাহিৰৰ পৰা বস্তু অহাৰ লগে লগে আৰু এখন তেওঁলোকৰ হেৰি আছে এটা মানে নেটৱৰ্কিং আছে যিটো নে ডেইলি ৰেট নিৰ্ণয় কৰে, আজি কিমান টকা হ'ব 87 নে 90 নে 95 ডেইলি নিয়ন্ত্ৰণ কৰে, ইয়াত কৃষকসকল জড়িত নহয়, ইয়াত তেওঁলোক কেৱল তেওঁলোক কেইজনমান কোম্পানী কেইটামান কোম্পানী। আৰু আটাইতকৈ ডাঙৰ কথা আৰু এটা কথা উল্লেখ কৰা যায়, এই যে আমাৰ বহিৰাজ্যৰ যিবিলাক কোম্পানী আহি আছে ইয়াতে কৰি আছে এই বহিৰাজ্যৰ কোম্পানীবিলাকৰ মুনাফা কিন্তু অসমৰ মুনাফাখিনি বহিৰাজ্যলৈ গৈ আছে, তাৰমানে আমাৰ টকাবিলাক বাহিৰলৈ গৈ আছে, বিনিময়ত আমাৰ কেইজনমান কিন্তু স্থানীয় যুৱকক এমপ্লয়ী নামত খটাই তেওঁলোকে মুনাফা লৈ আছে। এইটো কথা এইটো নহয় কেইজনমান অসমীয়া ল'ৰাক মেনেজাৰ লাইন চুপাৰভাইজাৰ বুলি কয় এনেকৈ এপইণ্টমেণ্ট দি 12-15 হাজাৰ-20 হাজাৰ টকা দি তেওঁলোককো অত্যাচাৰ কৰি আছে বাৰু কোম্পানীবিলাকে, সেই 12-14-15 হাজাৰ টকা দি মানে কোটি কোটি টকা ইয়াৰ কোম্পানীবিলাকে উপাৰ্জন কৰি আছে, যিটো মানে কোনো না এমপ্লয়ীসকল উপকৃত হৈছে না ফাৰ্মাৰসকল উপকৃত হৈছে। বাহিৰৰ পৰা অহা মাংসৰ কোৱালিটিটো আমি পোৱা অভিযোগ অনুসৰি কোৱালিটিটো বেমাৰীবিলাকো আহে তাৰপৰা CRD TRD বিভিন্ন বেমাৰী হিচাপে আহে, আৰু যিটো আমাৰ অঞ্চলৰ অসমৰ স্বাস্থ্যৰ কাৰণে এটা ডাঙৰ এটা ভাবুকি হ'ব পাৰে। এইটো বাহিৰত কৰে নেকি নাজানো, অসমততো ইঞ্জেকশ্যন ব্যৱস্থা নাই এতিয়ালৈকে, বাহিৰত কৰে যে কি নাজানো, হয়তো কৰিব পাৰে কাৰণ বাংলাদেশতো ইয়াতকৈ কম টকাত প্ৰডাকশ্যন কৰে অলৰেডি, তেওঁলোকে পানীলাও ৰঙালাও বগালাও বিলাহীটো যদি ইঞ্জেকশ্যন মাৰে ব্ৰইলাৰত কিয় নামাৰিব।